নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো। প্ৰিয় দৰ্শক, এটা বিশেষ বিষয় লৈ এই মুহূৰ্তত মই আপোনালোকৰ সন্মুখলৈ আহিছো আৰু এই বিষয়টো এবিধ খোৱা খাদ্য কেন্দ্ৰিক। হয়, পাপৰ। আপুনি হয়তো পাপৰ খাই খুব ভাল পায়। পাপৰ বেয়া মানুহ হয়তো খুব কমেই ওলাব। বিভিন্ন প্ৰকাৰে আমি পাপৰ খাওঁ, সেয়া লাগিলে ভাজিয়েই হওক, নতুবা পাপৰৰ জোল বনাই হওক, নতুবা চালাডত ব্যৱহাৰ কৰিয়েই হওক, মুঠৰ ওপৰত পাপৰ খাই আপুনি মই সকলোৱে ভাল পাওঁ। কিন্তু আপোনাৰ প্ৰিয়, আপুনি খাই ভাল পোৱা এই পাপৰ কেনেদৰে প্ৰস্তুত কৰা হয় আপুনি জানেনে? প্ৰিয় দৰ্শক, আজি তেনে এটি খবৰ এই মুহূৰ্তত লৈ আহিছোঁ আপোনালোকৰ বাবে। আপুনি মই খাই ভাল পোৱা পাপৰ কেনেদৰে প্ৰস্তুত কৰা হয় সেই দৃশ্য এই মুহূৰ্তত চাওক। চেণ্ডেল পিন্ধি গছকি গছকি প্ৰস্তুত কৰা হৈছে পাপৰ। এয়া কোনো বহিৰাজ্যত প্ৰস্তুত কৰা পাপৰ নহয়, এয়া আপোনাৰ মোৰ আটাইৰে চিনাকি গুৱাহাটী মহানগৰীৰ মাজমজিয়াত প্ৰস্তুত কৰা পাপৰ। গুৱাহাটীবাসীয়ে তথা ৰাজ্যবাসীয়ে এই পাপৰে হয়তো খাই আহিছে। এয়া গড়চুক, গড়চুকৰ কটাহবাৰীত প্ৰস্তুত কৰা পাপৰ। আমি জনাইছোঁ আপোনাক, এয়া হৈছে চয়ন ফুড প্ৰডাক্টছত প্ৰস্তুত কৰা পাপৰ, যি চেণ্ডেল পিন্ধি গছকি গছকি প্ৰস্তুত কৰা হয় পাপৰ। কেৱল ইমানেই নহয়, চাওক কি ভয়ানক পৰিৱেশত, কি অস্বাস্থ্যকৰ পুতি দুৰ্গন্ধময় পৰিৱেশত অতি জনপ্ৰিয় খাদ্য পাপৰ প্ৰস্তুত কৰা হয়। এয়া গুৱাহাটীৰ মাজমজিয়াৰ কটাহবাৰীৰ দৃশ্য। পুনৰ জনাওঁ, এয়া গড়চুকৰ কটাহবাৰীৰ দৃশ্য। এনেদৰেই চেণ্ডেল পিন্ধি, চেণ্ডেল পিন্ধা ভৰিৰে গছকি গছকি প্ৰস্তুত কৰা হয় পাপৰ। কেৱল ইমানেই নহয়, চাওক কেনেদৰে পাপৰ প্ৰস্তুত কৰাৰ উপকৰণ কোন স্থানত ৰখা হৈছে। নিমখ ক'ত ৰাখিছে চাওক, নিমখ ৰখা হৈছে ঠিক শৌচাগাৰৰ দুৱাৰদলিত। এই দৃশ্য দেখিলে স্বাভাৱিকতে উকালি আহিব আপোনাৰ। উকালি অহা এটা পৰিৱেশত এনেদৰে পাপৰ প্ৰস্তুত কৰা হয়। শৌচাগাৰৰ দুৱাৰদলিত নিমখ ৰখা হৈছে, সেই নিমখে আকৌ পাপৰ প্ৰস্তুত কৰাত ব্যৱহাৰ কৰা হৈছে। উপকৰণ থোৱা ঠাই চাওক এবাৰ, কিমান অস্বাস্থ্যকৰ পৰিৱেশত খাদ্য বস্তু প্ৰস্তুত কৰা হৈছে, পাপৰ প্ৰস্তুত কৰা হৈছে। ভাবক, এই পাপৰ আমি সেৱন কৰিছোঁ, এই পাপৰ আমি খাইছোঁ, যি জনস্বাস্থ্যৰ প্ৰতি অত্যন্ত ভাবুকিস্বৰূপ হৈ পৰিব পাৰে। গড়চুকৰ কটাহবাৰীত এনেদৰেই বিশাল এলেকাত দুৱাৰ ঘৰ বন্ধ কৰি বছৰৰ পিছত বছৰ ধৰি এনেদৰে পাপৰ প্ৰস্তুত কৰিছে কেমেৰা দেখি পলায়ন চেষ্টা কৰা পাপৰৰ গৰাকীয়ে, চয়ন ফুড প্ৰডাক্টছৰ গৰাকীয়ে। চাওক, কেমেৰা দেখি পলায়ন কৰিছে গৰাকীয়ে। আৰু এই সন্দৰ্ভত গোপন সূত্ৰৰ পম খেদি অভিযান চলাবলৈ যাওঁতেই সাংবাদিকৰ কেমেৰাৰ সন্মুখত সকলো পৰ্দা ফাজ হৈ গ'ল। অভিযান চলাই ধৰা পেলালে কেনেদৰে অস্বাস্থ্যকৰ পৰিৱেশত পাপৰ প্ৰস্তুত কৰা হয় গুৱাহাটী মহানগৰীত। সাংবাদিকৰ কেমেৰাত বন্দী হোৱা এই দৃশ্যৰ পাছতে গুৱাহাটী পৌৰ নিগমে চলাই অভিযান, আৰু এই অভিযানত জল জল পটপটকৈ ওলাই পৰিল অস্বাস্থ্যকৰ পৰিৱেশত কেনেদৰে চেণ্ডেল পিন্ধি শৌচাগাৰৰ দুৱাৰদলিত থোৱা নিমখ বা উপকৰণেৰে গছকি গছকি পাপৰ প্ৰস্তুত কৰা হয়, সেই কথা জল জল পটপটকৈ ওলাই পৰিল। আৰু বৃহস্পতিবাৰে চলোৱা এই অভিযানৰ পাছতে গুৱাহাটী পৌৰ নিগমে ছিল কৰি দিলে স্বয়ং ফুড প্ৰডাক্টছ নামৰ কাৰখানাটো। এতিয়া প্ৰশ্ন হৈছে, খাদ্য সুৰক্ষা বিভাগ এটা ব্যাকুপ বিভাগ থকাৰ পাছত কাৰ ছত্ৰছায়াত, কাৰ আশীৰ্বাদ পুষ্ট হৈ এনেদৰে অসাধু ব্যৱসায়ীয়ে অস্বাস্থ্যকৰ পৰিৱেশত পাপৰ বা অন্যান্য সামগ্ৰী প্ৰস্তুত কৰিব পাৰিছে? বছৰ বছৰ ধৰি এয়া কিয় দৃষ্টিগোচৰ হোৱা নাই? খাদ্য সুৰক্ষা বিভাগ থকাৰ পাছতো এই ক্ষেত্ৰত কিয় অভিযান চলোৱা হোৱা নাই? কেৱল এই পাপৰে নে, আন আন স্থানসমূহত যিসমূহ খাদ্যবস্তু প্ৰস্তুত কৰা হয় তাত কেনেকুৱা পৰিৱেশত খাদ্যবস্তু প্ৰস্তুত কৰা হয়? মাজে সময়ে ৰেষ্টুৰেণ্টসমূহত অভিযান চলাই দায়িত্ব সামৰিব নেকি খাদ্য সুৰক্ষা বিভাগে? ইমান এটা ভয়ানক পৰিৱেশত, অস্বাস্থ্যকৰ পৰিৱেশত জনস্বাস্থ্যৰ প্ৰতি ভাবুকি সৃষ্টি কৰিব পৰা এনেকুৱা পাপৰ খাই এতিয়া আপুনিও হয়তো ভাবিছে, কি কৰি আছোঁ বা কি খাই আছোঁ আমি? খাদ্য সুৰক্ষা বিভাগ এটা থকাৰ পিছতো বছৰ বছৰ ধৰি এনেদৰে অতি ভয়ানক অৱস্থাত পাপৰ প্ৰস্তুত কৰি থকা দৃশ্য দেখি স্বাভাৱিকতেই এতিয়া উকালি আহিছে ৰাইজৰ। এনে অসাধু ব্যৱসায়ীক অনাগত দিনত নাকি লগোৱাৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে, সেয়া স্বাভাৱিকতেই লক্ষণীয় হ'ব।